বল। হেল্ল ফ্রেন্ডস, আজি আমি গৈ আছোঁ বৰ্তমান গাভৰু দলং। গতিকে ৰঙালী বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ আৰু আমি এতিয়া আপোনালোকে চাই থাকক আমাৰ ভিডিঅ'টো আগলৈ। আমি এতিয়া যাবলৈ ওলালোঁ আৰু। বিউটিফুল প্লেচ, চাৰিওপিনে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ গাঁও, চাৰিওপিনে সেউজীয়া। ৱাহ, ইমান ধুনীয়া। বন্ধুসকল, আৰু অলপ আগত আমি কঠালগুৰি পাম, তাৰপিছত গাভৰু দলং। গতিকে আমাৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আগলৈ আমাৰ ভিডিঅ'টো চাই থাকক। আমি বর্তমান আহি পালো কঠালগুড়ি। এইয়া হল কঠালগুড়ি, ইয়াত পৰা আৰু প্ৰায় 2 কিলোমিটাৰ মান হব গাভৰু দলং। গতিকে এইয়া আমাৰ বন্ধু ৰখি আছে ইয়াত, নীতিন, আৰু আমি বৰ্তমান একেলগতে যাম এতিয়া গাভৰু দলং। এইয়া বোলা যাম গো, বোল কি কর বল, আগ আহা আহা সোনকালে আহা। এইয়া আজি আমি আহি পালোঁ বৰ্তমান গাভৰু দলং। এইয়া সকলো এটা এয়া হৈছে গাভৰু দলং। বলা এতিয়া দলঙৰ ওপৰত উঠি ল'ম ন। গাভৰু দলংখন 1976 চনত নিৰ্মাণ কৰা হৈছিলে আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে 700 মিটাৰ আৰু ইয়াত টোটেল মুঠ 11টা খুঁটা আছে। হেল্ল' ফ্ৰেণ্ডছ, এয়া আমি বৰ্তমান আহি উপস্থিত হ'লোহি গাভৰু দলঙত, এতিয়া উঠি আছোঁ। বন্ধুসকল, আপোনালোকে নিশ্চয় এবাৰ আহি গাভৰু দলঙৰ মনোমোহা দৃশ্য উপভোগ কৰিবলৈ নিশ্চয় আহিব এবাৰ। গাভৰু দলঙৰ দুয়োপাৰে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ সেউজীয়া গছ গছনিৰে ভৰা ঠাই এখন, এবাৰ নিশ্চয় আহিব। ইয়াৰ এটা ছাইডে আছে আপোনাৰ চাচনি আৰু আনটো ফালে আছে মৌমাৰি। গতিকে ইয়াত আৰু বিশেষকৈ ডিচেম্বৰ জানুৱাৰী মাহত বহুত ভিৰ হয়, বহুত পিকনিক প্লেচ, ভাল জেগা এটা হয় আৰু ইয়াৰ চাৰিওপিনে বগৰী গছেৰে ভৰা। গাভৰু দলঙত এবাৰ নিশ্চয় আহিব আপোনালোকে, বহুত ভাল জেগা হয় এইটো। আৰু আগলৈও এনেকুৱা ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক বন্ধুসকল আৰু ঘণ্টা বটনটো দবাই দিয়ক। আৰু আপোনালোকক যদি আমাৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰি দিব।